নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই ভিডিঅ' লেকচাৰত ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ পেপাৰ থ্ৰীৰ মডুল থ্ৰীৰ বিষয়ে আলোচনা কৰিম। এই মডুল থ্ৰীৰ নাম হৈছে হেল্থ ৰেকৰ্ডছ, অৰ্থাৎ স্বাস্থ্য সম্বন্ধীয় লেখ পত্ৰ। আজি আমি এই ডিছকাশ্যনত এই মডুলৰ হেল্থ ৰেকৰ্ডৰ কনচেপ্ট, purpose of child's health record and significance of child's health record ৰ বিষয়ে আলোচনা কৰিম। So let's start। প্ৰথমে আমি আলোচনা কৰো হেল্থ ৰেকৰ্ডৰ ধাৰণাৰ বিষয়ে। হেল্থ ৰেকৰ্ড ইজ এ কম্প্ৰিহেনচিভ ৰেকৰ্ড ফৰ এণ্টাৰিং দ্য ডিটেইলছ ৰিলেটিং টু পাৰ্চনেল ডাটা, ফেমিলি হিষ্ট্ৰী, চাইল্ডহুড ডিজিজেছ এণ্ড আদাৰ ডিজিজেছ, growth particulars, immunization, finding of physical examination, treatment, follow-up, etc. The child's height and weight measurement are to be made once a month at the same hour of the day under the same condition of clothing and eating time. যিহেতু আমি শিশুসকলৰ বিষয়ে আলোচনা কৰি আহিছোঁ, গতিকে এই হেল্থ ৰেকৰ্ডো বা এই স্বাস্থ্য সম্বন্ধীয় লেখ পত্ৰ শিশুৰ লগত জড়িত। সাধাৰণতে লেখ পত্ৰ বা ৰেকৰ্ডে শিশু এটিৰ লগত জড়িত সকলো ধৰণৰ তথ্যকে বুজাইছে। হেল্থ ৰেকৰ্ড হৈছে এনেকুৱা এক বিস্তৃত লেখ পত্ৰ য'ত শিশুটিৰ বিষয়ে তেওঁৰ ব্যক্তিগত তথ্য, তেওঁৰ ফেমিলি হিষ্ট্ৰী অৰ্থাৎ তেওঁৰ পৰিয়ালৰ ইতিহাস বা তেওঁৰ পৰিয়াল সম্পৰ্কে বিভিন্ন ধৰণৰ তথ্য যুগুত থাকে। ইয়াৰ উপৰি এই লেখ পত্ৰত শিশুটিৰ ক্ষেত্ৰত দেখা দিব পৰা বা এটি বিশেষ শিশুৰ ক্ষেত্ৰত থকা বিভিন্ন ধৰণৰ ৰোগ ব্যাধিৰ বিষয়ে আৰু তেওঁৰ বিকাশৰ বৈশিষ্ট্যসমূহৰ বিষয়ে উল্লেখ থাকে। ইয়াৰ উপৰি শিশুটিৰ টীকাকৰণ, তেওঁৰ ফিজিকেল এক্সামিনেশ্যন অৰ্থাৎ তেওঁৰ শাৰীৰিক পৰীক্ষা, ট্ৰিটমেণ্ট, চিকিৎসা, শিশুটিৰ ওজন, বয়স বা মাহত বা সপ্তাহত কৰা তেওঁৰ এই ধৰণৰ ওজন আৰু উচ্চতাৰ বিষয়ে উল্লেখ থাকে। মুঠতে আমি ক'ব লাগিব যে হেল্থ ৰেকৰ্ড হৈছে এটি শিশুৰ স্বাস্থ্য সম্বন্ধীয় এখন আইনা। এই আইনাখনে শিশুৰ স্বাস্থ্যৰ লগত জড়িত সকলোবোৰ বিষয়ে প্ৰতিবিম্বিত কৰে। এতিয়া আমি জানিব লাগিব যে এই শিশুৰ স্বাস্থ্য লেখ পত্ৰৰ উদ্দেশ্য কি। First of all, it provides the health information and enables the caregivers to learn about the useful practices they need to undertake to promote the health and development of their children. Ami itimoyothe alochona kori ahisu je eti hihur bikakhor pabe tor sharirik bikakh kiman guruttopurno. Ami hokoloi bisaru eti hihu সম্পূৰ্ণভাৱে সৰ্বাংগীনভাৱে বিকশিত হৈ উঠক আৰু এই বিকাশৰ এক গুৰুত্বপূৰ্ণ অংশ হৈছে শাৰীৰিক বিকাশ। গতিকে শিশুৰ লগত জড়িত এই স্বাস্থ্য লেখ পত্ৰই পিতৃ মাতৃসকলক তথা বিশেষত কেয়াৰ গিভাৰ্ছ অকল অৰ্থাৎ যিসকলে তেওঁলোকৰ যত্ন লয় সেই ব্যক্তিসকলক শিশুটিৰ বিষয়ে গুৰুত্বপূৰ্ণ তথ্য প্ৰদান কৰে। Then it enables the health workers to identify healthy and useful actions that need to be discussed with caregivers. এই হেল্থ ৰেকৰ্ডে কেয়াৰগিভাৰ্ছ অৰ্থাৎ যতনকাৰীসকলৰ সৈতে শিশুটিৰ স্বাস্থ্য সম্বন্ধীয় বিভিন্ন ধৰণৰ ৰোগ আৰু সেইসমূহৰ চিনাক্তকৰণৰ বিষয়ে আৰু সেইসমূহ নিবাৰণৰ বাবে কি ধৰণৰ কাৰ্য গ্ৰহণ কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰাত সহায় কৰে। Then it helps the caregivers and health workers to follow the child's growth and development and keep record of children's health. যিহেতু শিশুৰ স্বাস্থ্য বিশেষভাৱে গুৰুত্বপূৰ্ণ, তেওঁৰ সৰ্বাংগীন বিকাশৰ বাবে স্বাস্থ্য অন্যতম, সেয়েহে এই হেল্থ ৰেকৰ্ডে স্বাস্থ্য যতনকাৰীসকলক আৰু চিকিৎসাৰ লগত জড়িত ব্যক্তিসকলক শিশুৰ বৃদ্ধি আৰু বিকাশৰ এক ৰেকৰ্ড ৰখাত অৰ্থাৎ এক তথ্য ৰখাত সহায় কৰে। নাও
Let's discuss significance of health record. আমি এতিয়ালৈকে স্বাস্থ্য লেখপত্ৰৰ ধাৰণা আৰু ইয়াৰ উদ্দেশ্যসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। এতিয়া আমি জানিব লাগিব যে এই স্বাস্থ্য লেখপত্ৰৰ গুৰুত্ব কিমান বা এগৰাকী কেয়াৰটেকাৰে এই স্বাস্থ্য লেখপত্ৰ কিয় ব্যৱহাৰ কৰিব লাগে। প্ৰথমে কৈছে It helps in maintaining accurate records as it is essential to provide quality care. যতন ললেই নহ'ব, সেই যতন বা উন্নত মানদণ্ডৰ হ'ব লাগিব। গতিকে হেল্থ ৰেকৰ্ডৰ প্ৰধান ছিগনিফিকেন্স হৈছে বা গুৰুত্ব হৈছে যে ই কেয়াৰটেকাৰসকলক বা যতন লোৱা ব্যক্তিসকলক বা পিতৃ মাতৃসকলক শিশুটি সম্বন্ধে উপযুক্ত আৰু শুদ্ধ তথ্য প্ৰদান কৰাত সহায় কৰে আৰু সেই তথ্য মেইনটেইন কৰি ৰখাত সহায় কৰে। Then it helps in protecting the health and safety of children in child care setting. Jehetu early childhood education ba care ei program tu ba ei je amar shiksha byabostar pradhan uddeshya hoise hiku hokolo teolokor sarbangin bikashot sahay kara kotike ei bikashot প্ৰথম গুৰুত্বপূৰ্ণ কাৰ্য হৈছে কেয়াৰ অৰ্থাৎ যতন। সেয়েহে হেল্থ ৰেকৰ্ডে শিক্ষকসকলক বা অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলক শিশুটিক যিকোনো ধৰণৰ ৰোগৰ পৰা প্ৰটেক্ট কৰাত তেওঁক সহায় কৰাত সহায় কৰে আৰু সেই শিক্ষানুষ্ঠান বা কেন্দ্ৰসমূহত ছেফটি মেইনটেইন কৰাত সহায় কৰে। Then, children's health records can help child care providers identify preventive health needs such as immunization or dental care. Immunization or tika koron. এই বিষয়ে আমি next videoত আলোচনা কৰিম। কিন্তু আমি জানো যে শিশু এটিৰ বিকাশৰ ক্ষেত্ৰত টীকাকৰণ কিমান গুৰুত্বপূৰ্ণ। গতিকে এই হেল্থ ৰেকৰ্ডৰ আন এক গুৰুত্বপূৰ্ণ দিশ হৈছে যে ই কেয়াৰটেকাৰসকলক শিশুটিক সম্পূৰ্ণভাৱে শাৰীৰিকভাৱে সুস্থ কৰি ৰাখিবলৈ যিসমূহ মেজাৰ্ছৰ যিসমূহ ব্যৱস্থাৰ প্ৰয়োজন হয় সেইসমূহ আইডেণ্টিফাই কৰাত চিনাক্ত কৰাত সহায় কৰে আৰু তেনে এক মেজাৰ্ছৰ ভিতৰত অন্যতম হৈছে টীকাকৰণ ইমিউনাইজেশ্যন বা আৰু ডেণ্টেল কেয়াৰ। আমি প্ৰায় দেখা পাওঁ যে শিশুসকলৰ দাঁতসমূহ প্ৰায় সৰি যায় কিয়নো তেওঁলোকৰ দাঁত সম্পূৰ্ণ দাঁত শিশুকাল পাৰ হোৱাৰ পিছতহে আহিবলৈ লয়। গতিকে দাঁত সৰা দাঁতৰ বিষ হোৱা আদি কমন প্ৰব্লেম এমং দ্য চাইল্ড। চ' এই হেল্থ ৰেকৰ্ডে কেয়াৰটেকাৰসকলক লগতে পিতৃ মাতৃসকলক শিশুসকলক এই ধৰণৰ সমস্যাৰ পৰা বচাই ৰাখিবলৈ যিসমূহ ব্যৱস্থাৰ গ্ৰহণ কৰাৰ প্ৰয়োজন সেইসমূহ আইডেণ্টিফাই কৰাত চিনাক্ত কৰাত সহায় কৰে। ইয়াৰোপৰি ইট হেল্পছ ইন প্ৰিপেয়াৰিং এ স্পেচিয়েল কেয়াৰ প্লেন ফৰ চিলড্ৰেন উইথ ক্ৰনিক হেল্থ কণ্ডিশ্যন অৰ স্পেচিয়েল হেল্থ নীডছ ছাচ এজ আষ্টমা এণ্ড ডিটাৰমাইন ৱেডাৰ টু ইনক্লুড অৰ এক্সক্লুড চিলড্ৰেন ফ্ৰম কেয়াৰ বিকজ অফ দিয়াৰ ইলনেছ। বহু সৰু সৰু ল'ৰা ছোৱালী কিছুমান দীৰ্ঘদিনীয়া বেমাৰত ভোগা আমি দেখিবলৈ পাওঁ বা কিছুমান এনেকুৱা কণ কণ ল'ৰা ছোৱালী আছে যিসকলে কিছুমান বিশেষ কিছুমান ব্যাধিৰ দ্বাৰা আক্ৰান্ত হয় যেনে আষ্টমা। গতিকে এই হেল্থ ৰেকৰ্ডে কেয়াৰটেকাৰসকলক সজাগ কৰি তোলে যে সেইসকল শিশুক বিদ্যালয়ত অনাৰ ক্ষেত্ৰত কি ধৰণৰ সাৱধানতা গ্ৰহণ কৰিব লাগিব আৰু কি ধৰণৰ স্পেচিয়েল কেয়াৰ প্লেন কৰিব লাগিব বা বনাব তৈয়াৰ কৰিব লাগিব। Then, requiring accurate health information encourages families to have a primary health care provider for each child and facilitates communication between parents, health care providers, and child care providers. অৰ্থাৎ যেতিয়া পিতৃ মাতৃয়ে এই হেল্থ ৰেকৰ্ডৰ সহায়ত নিজৰ সন্তানৰ স্বাস্থ্য সম্পৰ্কে সজাগ হৈ উঠে তেতিয়া তেওঁৰ গৃহত বা বিদ্যালয়ত বিশেষ কিছুমান হেল্থ কেয়াৰ প্ৰভাইডাৰৰ অৰ্থাৎ স্বাস্থ্যৰ যতন লোৱা
ব্যক্তিক নিয়োগ কৰিব পাৰে আৰু সেই সমূহৰ মাজত এক ঘনিষ্ঠ সম্পৰ্ক আৰু আন্তঃক্ৰিয়া স্থাপন কৰাত সহায় কৰিব পাৰে। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই ডিস্কাশ্যনত হেলথ ৰেকৰ্ড অৰ্থাৎ স্বাস্থ্যৰ লেখপত্ৰ সম্পৰ্কে আলোচনা কৰিলোঁ আৰু শিশু এটিৰ বিকাশৰ ক্ষেত্ৰত এই লেখপত্ৰৰ উদ্দেশ্য কি আৰু ইয়াৰ গুৰুত্বতা কি সেই সম্বন্ধে আলোচনা কৰিলোঁ। আমি ইয়াৰ নেক্সট ভিডিঅ'টোত এই মডিউলৰ নেক্সট পাৰ্টৰ বিষয়ে আলোচনা কৰিম। থেংক ইউ।